গুড মর্নিং ফ্রেন্ডস, উইমেন্স উইটনেসলৈ আপোনালোক সকলোকে আকৌবাৰ স্বাগতম। আৰু ফ্ৰেণ্ডছ, মই কথা এটা ভাবিছোঁ। কথাটো হৈছে কি, মই আপোনালোকৰ লগত ৰেচিপিবোৰ শ্বেয়াৰ কৰিম আৰু ব্লগৰ মাজতো মই কিছুমান কিছুমান ৰেচিপি শ্বেয়াৰ কৰোঁ। কিন্তু এনেকুৱা হয়, কিছুমান ৰেচিপি ব্লগৰ মাজত শ্বেয়াৰ কৰা নহয় আৰু সেই বহুত দীঘলীয়া হৈ যায় ব্লগটো। সেইবোৰ যদি শ্বেয়াৰ কৰোঁ ভিডিঅ'টো বহুত দীঘলীয়া হৈ যাব। সেইটো কাৰণে আৰু মই ভাবিছোঁ কি, সেই ৰেচিপিবোৰ যিবোৰ মই এনেও বনাওঁ কিন্তু মানে ব্লগত মোৰ বনোৱা নহয়, দেখুওৱা নহয় সেইবোৰ, সেইটো কাৰণে এতিয়া মই ভাবিছোঁ সেই ৰেচিপিবোৰ মই এক্সট্ৰাকৈ ভিডিঅ' বনাই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি। আৰু ব্লগততো ইমান সম্ভৱ নহয় গোটেই পূৰা দেখুৱাবলৈ, সেই ব্লগখিনিও আধাটো ব্লগতে গুচি যায়, আধা ৰেচিপিটো গুচি যায়। সেইটো কাৰণে মই ভাবিছোঁ কি, ৰেচিপি যদি মই দিওঁ তেতিয়া মই সেইটো মানে এক্সট্ৰাকৈ ভিডিঅ' বনাই দিম বুলি ভাবিছোঁ। আৰু ব্লগৰ মাজততো থাকিবই, আৰু ব্লগবোৰো দিমেই, মই ব্লগো দিম আৰু তাৰ মাজতে মই ৰেচিপিও এতিয়া দিম বুলি ভাবিছোঁ মাজে মাজে। আৰু এতিয়া মই ভাবিছোঁ কি, এইকেইদিন মই ৰেচিপিয়ে আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি, কি ব্লগটোতো সদায় চায়ে আছে, দেখি আছে আপোনালোকে, আৰু ব্লগো থাকিব, ব্লগো দিম। কিন্তু এই বৰ্তমান এইকেইদিন মই ৰেচিপিয়ে দিম বুলি ভাবি আছোঁ। গতিকে আজি মই ভাবিছোঁ এটা ৰেচিপি বনাম, সেইটো কাৰণে আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ ৰেচিপিটো। আৰু আজি মই বনাব লৈছোঁ চুইট বান। তেতিয়াহ'লে তাৰ কাৰণে কি কি বস্তু লাগিব, দৰকাৰ হ'ব, সেইবোৰতো কিচেনতে গম পাম। তেতিয়াহ'লে ব'লক আমি কিচেনতে বস্তুবোৰ কওঁ। চুইট বান বনাবৰ কাৰণে মই 1.5 কাপ ময়দা লৈছোঁ, 1 teaspoon ইষ্ট, 1/4 teaspoon ছল্ট আৰু 3 tablespoon চুগাৰ লৈছোঁ। চুগাৰটো আপোনালোকে কম বেছি কৰিব পাৰে। আৰু ইয়াত টুটি ফুটি লৈছোঁ 2 tablespoon। এতিয়া গোটেইখিনি ভালদৰে মিক্স কৰি লওঁ আৰু এতিয়া অলপ অলপকৈ পানী দি যাম। পানী যিমান দৰকাৰ হ'ব সিমানেই দিম। আৰু এতিয়া এইখিনি মই 10 মিনিটৰ কাৰণে এনেদৰে মঠি থাকিম। যিমান মঠিব পাৰি সিমানেই ব্ৰেডটো কোমল হয়, খাবলৈ ভাল হয়। আৰু দৰকাৰ অনুসৰি অলপমান তেল দি লৈছোঁ মই। এয়া মোৰ 10 মিনিট হৈ গ'ল মঠা। আৰু এতিয়া ইয়াত চাৰিওফালে অইল লগাই 1 ঘণ্টাৰ কাৰণে ৰেপ কৰি থৈ দিম। আৰু কেতিয়াবা এনেকুৱা হয় 1 ঘণ্টাত নুফুলেগে, তেতিয়া কোনো কথা নাই, তেতিয়া আমি টাইমিংটো বঢ়াই দিব লাগিব, 2 ঘণ্টা 3 ঘণ্টা 4 ঘণ্টা বঢ়াই দিব লাগিব। নুফুলালৈকে আমি এনেদৰে ঢাকি থৈ দিব লাগিব। আৰু কেতিয়াবা ঠাণ্ডা জেগাত ফুলিবলৈ অকণ অসুবিধা হয়, তেতিয়া আমি মাইক্ৰ'ৱেভত থৈ পেনে 24 আৱাৰ্ছ থৈ দিব লাগিব। এয়া 1 ঘণ্টাৰ পিছত, মোৰতো 1 ঘণ্টাতকৈ আগেয়ে অলপ ফুলিয়ে গৈছিলে কিন্তু মই পূৰা 1 ঘণ্টা থৈ দিছিলোঁ, যিহেতু ইয়াত ইমান গৰম সেইটো কাৰণে 1 ঘণ্টা আগে আগে মোৰ ফুলি গৈছিলে। আৰু এতিয়া এইখিনি মই 5 মিনিটৰ কাৰণে আকৌ এনেদৰে মঠি থাকিম। আৰু এইটো এতিয়া মই এনেদৰে টুকুৰা টুকুৰ কৰি কাটি ল'ম। আৰু কটাটো নিজৰ ওপৰত কথা, যদি ডাঙৰকৈ ৰাখিব বিচাৰিছে তেতিয়াহ'লে ডাঙৰকৈ কাটিলেই হ'ল। আৰু মই ইয়াতৰ মাজত দুভাগ কৰি দিম আৰু এইটো এনেও ফুলিবই, ডাবল হৈ যাব, গতিকে মই অকণমান সৰু সৰুকৈ কাটি লৈছোঁ। আৰু এতিয়া পুৰিৰ দৰে সৰু সৰুকৈ গোটেইকেইটা বল বনাই যাব লাগিব। আৰু এই মলটোত মই কেক বনোৱা মল হয়, ইয়াতে মই অলপমান তেল সানি পিনে চাৰিওফালে সানি লৈছোঁ আৰু এটা এটাকৈ এনেদৰে কেকৰ মলটোত থৈ থৈ যাম।
আৰু এতিয়া মই ব্ৰাছেৰে গাখীৰ সানি থৈ দিম বলকিটাত 10 মিনিটৰ কাৰণে কাপোৰে ঢাকি ৰাখি থৈ দিম আৰু এয়া 10 মিনিটৰ পিছত সাকসন কেনেদৰে ডাবল সাইজ হৈ গ'ল ব্ৰেডত ৰেষ্ট লোৱাটো খুবেই প্ৰয়োজন তেতিয়াহে ব্ৰেডটো ভাল হয় আৰু এতিয়া ইয়াত মই আকৌ গাখীৰ সানি দিছোঁ চাৰিওফালে এই বলকেইটাত এতিয়া আকৌ মই ইয়াৰ ওপৰত টুটি ফুটি দি দিম যাতে দেখিবলৈ ধুনীয়া দেখে আৰু এইটো নিজৰ কথা নিদিলেও একো কথা নাই কিন্তু মই দি দিছোঁ অলপমান ডেকৰেট কৰি দিছোঁ গাৰ্নিছ কৰি দিছোঁ বানটো আৰু এতিয়া মই পেনত বনাম বানটো সেইকাৰণে প্ৰিহিট কৰি দিম 10 মিনিটৰ কাৰণে ইয়াতে জুনডালত থম ষ্টেণ্ডডালো লগত থৈ দিম পেনৰ ভিতৰত আৰু 10 মিনিটৰ কাৰণে প্ৰিহিট কৰি দিম এইয়া 10 মিনিটৰ পিছত মই এতিয়া মলটো থৈ দিম এঘণ্টাৰ কাৰণে আৰু কেতিয়াবা এনেকুৱা হয় এঘণ্টাতকৈ সোনকালেই হৈ যায় 35-40 মিনিটতো হৈ যায় কিন্তু মোৰ এইটো হওঁতে পূৰা এঘণ্টা লাগিছে আৰু মাজত আহি এবাৰ চেকো কৰিব লাগিব বস্তুটো হৈছেনে নাই হোৱা চাব লাগিব আৰু এয়া মই এঘণ্টাৰ কাৰণে থৈ দিম এয়া এঘণ্টাৰ পিছত দেখিছে ন কিমান সুন্দৰকৈ ফুলি গ'ল আৰু কালাৰটো লাইট ব্ৰাউন হৈছে আচলতে কি হয় পেনত বনালে কালাৰটো লাইটে হয় কিন্তু মাইক্ৰ'ৱেভত বনালেহে ডাৰ্ক ব্ৰাউনটো আহে যিটো আমি পেনত বনালে সেই কালাৰটো নাপাওঁ আৰু এতিয়া মই বানটো গৰম হৈ থাকোঁতেই বাটাৰ লগাই দিম এনেদৰে চাৰিওফালে বাটাৰ লগাই দিম আৰু এখন তিতা কাপোৰেৰে ঢাকি থৈ দিম যেতিয়ালৈকে বানটো আমাৰ ঠাণ্ডা হৈ নাযায় তেতিয়ালৈকে আমি ঢাকি ৰাখি থৈ দিম আৰু এতিয়া বানটো সম্পূৰ্ণ ঠাণ্ডা হৈ গ'ল এতিয়া মই মলটোৰ ওপৰত ডিমল কৰি দিম এয়া বানটো বিৰাট ছফ্ট হৈছে এয়া বেক ছাইডটো চাওকচোন কিমান ধুনীয়াকৈ সিজি গ'ল আৰু অলপমান ছিঙি পিনে আপোনালোকক মই দেখুৱাই দিছোঁ এয়া চাওকচোন কিমান সুন্দৰকৈ সিজি গ'ল ভিতৰডোখৰ ধুনীয়াকৈ সিজি গৈছে পাৰফেক্ট হৈছে একদম আজি এই ভিডিঅ'টো চাই কেনেকুৱা পালে মোক কমেণ্ট কৰি জনাব যদি ভাল পালে তেতিয়াহ'লে লাইক কৰি দিব আৰু যিসকল মোৰ চেনেলত নতুন হয় তেওঁলোকে ছাবস্ক্ৰাইব কৰি দিব আৰু ওচৰত থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে আহিব লগা নতুন নতুন ৰেচিপি আৰু ব্লগসমূহ আপোনালোকে আগতীয়াকৈ ন'টিফিকেশ্যনত পাই যাব